আঘোনৰ সোণালী বৰণ। কবি গজেন মিলি। আঘোনৰ সোণালী বৰণ। দিগন্ত বিয়পি, দেখিছনে দিগন্ত বিয়পি, নৈৰ দৌৰ দৰে তোৰ বুকুৰ আঁচল উৰি থাকে ডকা ফুটাই, সাগৰৰ উৰ্মিমালাৰ দৰে নাওবোৰক চুমা খাই খাই, পালতৰা নাৱৰ নাৱৰীয়াবোৰৰ চকুৰ মণি ৰম ৰমাই। এইদৰেই তোৰ বুকুৰ সোণালী হ'ব খোজা ৰংখিনি প্ৰত্যেকবাৰ পি খাই সিংহৰ বাখৰ কৰে টুনি আৰু টুকুৰা চৰাইবোৰ মাতাল হৈ ক'ব নোৱাৰা হয়। গাঁও ফুৰিবলৈ অহা নগৰীয়া ছোৱালীবোৰ উন্মনা হয়। বতাহত তোৰ চুলি কোচা দেহ দি নৃত্য কৰা দেখি পকি সোণালী হ'ব খোজা গাৰ ৰংবোৰত অভিভূত হৈ দুচকুৰ ডিজিটেল কেমেৰাত বন্দী কৰি লয় তাহাঁতৰ ঐকান্তিক হেঁপাহ। মোৰ বাঁহীৰ সুৰত তোৰ বা লাগি কপৌ জাকৰ ডেউকাবোৰৰ সতেউৰি যায়। গধূলি গাইজনীৰ বুকুত লাগি আহে পকা পকা গোন্ধ। জেঠৰ দুমাহীত দেউতাই সিঁচা আল ফুলে বাচি থোৱা সঁচ। শাওণত আয়ে ৰুই থৈ আহিছিল। কাতিৰ কেঁচা নিয়ৰত তিতি তিতি পুৱাতেই গুজি থৈ আহিছিলোঁ তামোলৰ পাত। বুকুত আঁকি আনিছিলোঁ ভোগালী কপোন। চকুত পিন্ধি লৈছিলোঁ সোণালী বৰণ। পুৱতিত তিতি গাইজনীৰ বাবে ঘাঁহ কাটিবলৈ গৈ তোক গাভৰু হোৱা প্ৰথম দেখিছিলোঁ মই। দেউতাক কাণে কাণে কৈছিলোঁ, আঘোণ গাভৰু হ'বৰ হ'ল, শইচ সোণালী হ'বৰ হ'ল। গধূলি তুলসীৰ তলত আইৰ সতে চাকি জ্বলাওঁ, কীট পতংগই তোৰ অমংগল নানক বুলি প্ৰাৰ্থনা জনাওঁ আই লক্ষ্মী। আয়ে নামঘৰত ধূপকাঠি জ্বলাই আমাক মাহ প্ৰসাদ বিলায়, আমাক মাহ প্ৰসাদ বিলায়।